চাৰিশ বছৰীয়া জয়ন্তীত বিৰলাছেতক ব্যতিক্ৰমী সোঁৱৰণ। 250গৰাকী শিল্পীৰে লাছিত বুৰঞ্জী লিখাত ৰোৱাল। লাছিতৰ চৰিত্ৰত মিষ্টাৰ ইণ্ডিয়া খ্যাত অভিজিৎ গগৈ। লাছিতৰ পত্নীৰ ৰূপত আঙুৰলতা। পিছ পৰি নাথাকিল পদ্ম হাজৰিকা, পৃথ্বীৰাজ ৰাভাও। ৰাজ্যজুৰি উদযাপন কৰা হৈছে বীৰ লাছিত বৰফুকনৰ 400 বছৰীয়া জয়ন্তী। প্ৰশাসনৰ উদ্যোগত প্ৰতিখন জিলাত বিশেষ কাৰ্যসূচী। শোণিতপুৰ জিলা প্ৰশাসনৰ উদ্যোগত তেজপুৰৰ ঐতিহাসিক হজৰা পুখুৰীৰ পাৰৰ মুক্তাংগনত নিশা মঞ্চস্থ কৰা হ'ল ইতিহাস বহনকাৰী নাট লাছিত বুৰঞ্জী লিখাত ৰোৱাল। নাটখনত অভিনয় কৰিলে ৰাজনৈতিক নেতায়ো। লাছিতৰ মূল চৰিত্ৰত অভিনয় কৰে মিষ্টাৰ ইণ্ডিয়া খ্যাত অভিজিৎ গগৈয়ে। বিপৰীতে লাছিতৰ পত্নীৰ চৰিত্ৰত অভিনয় কৰে এসময়ৰ মহাময়ী অভিনেত্ৰী তথা প্ৰাক্তন বিধায়িকা আঙুৰলতা ডেকাই। ৰৈ নাথাকিল উপায়ুক্তগৰাকীও। চাউলুং চুকাফাৰ চৰিত্ৰত দেখা গ'ল শোণিতপুৰৰ উপায়ুক্ত দেৱকুমাৰ মিশ্ৰক। আনহাতে প্ৰতাপ সিংহৰ চৰিত্ৰ ৰূপায়ণ কৰিলে চতিয়াৰ বিধায়ক পদ্ম হাজৰিকাই। চক্ৰধ্বজ সিংহৰ চৰিত্ৰ ৰূপায়ণ কৰে তেজপুৰৰ বিধায়ক পৃথ্বীৰাজ ৰাভাই। ইয়াৰ উপৰি বিশিষ্ট অভিনেতা প্ৰাঞ্জল শইকীয়া, ডক্টৰ জাহানাৰা বেগম, অশ্বিনী বৰা আদিকে ধৰি মুঠ 250গৰাকী শিল্পী কলা কুশলীৰ সমাহাৰ ঘটে। ৰাজ্যৰ অপেচাদাৰী নাট মঞ্চস্থৰ ক্ষেত্ৰত ইতিহাস সূচনা কৰিলে এই নাটখনে। জীৱন্ত ৰূপত হাতী আৰু ঘোঁৰাৰ লগতে পানীত নাৱৰ ওপৰতে লাছিত আৰু মোগল সেনাৰ তয়াময়া যুঁজ প্ৰদৰ্শনে অনন্য মাত্ৰা প্ৰদান কৰে নাটখনিক। এই নাটখনিৰ পৰিকল্পনা আৰু পৰিচালনা নাট্যকাৰ পুলক কুমাৰ ডেকাৰ। শব্দ আৰু পোহৰৰ মায়াজালত এই নাটখনে দৰ্শকৰ মন প্ৰাণ জুৰাবলৈ সক্ষম হয়। তেজপুৰৰ পৰা অমৰজ্যোতি তালুকদাৰৰ ৰিপৰ্ট, দ্য নিউজ প্লাছ।